শোণিতপুৰ জিলাৰ খনামুখৰ গুদামঘাটত নকল সোণ জব্দ। গুদামঘাটৰ এখন ঘৰৰ পৰা উদ্ধাৰ কৰে নকল সোণখিনি। সৈফুল আলী আৰু তাহিৰ আলী নামৰ দুজনক আটক কৰিছে আৰক্ষীয়ে। সৈফুল আলীৰ ঘৰত নিশা চলি আছিল নকল সোণৰ এই অবৈধ বেহা। চাৰিদুৱাৰ আৰক্ষীয়ে এক গোপন সূত্ৰৰ প্ৰমাখেদি জব্দ কৰে সোণসহ দুজনক। জামগুৰি হাতৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট, দি পাব্লিক নিউজ। কিমান আছিলে মাল, কিমান ক'ৰ পৰা আনিছিলে? ডুপ্লিকেট হয় ন ফোনটো? ডুপ্লিকেট হয়, কাৰ নামত আনিছিলে? মালিকজনৰ নাম কি? নাম নাজানো, কিমান টকাৰ, কিমান টকাৰ আছিলে? কিমান টকাৰ, কিমান টকাৰ আছিলে? তোমালোকক কিমান কিমানত হেৰি কৰিছিলে? তোমালোকক নাজানো, মই নাজানো, নাজানা।